নমস্কাৰ, মই বিপিন চাওদাং সকলোকে চেনেহ শ্ৰদ্ধা জনাইছোঁ, বিহুৰ ওলগ জনাইছোঁ। আজি বিশেষ এটা সুখবৰ দিবৰ বাবে মই আপোনাৰ আগত থিয় দিছোঁ। হয়, অচিতপুৰ চাহ বাগিচাৰ ৰাজহুৱা খেলপথাৰৰ প্ৰাংগণত টিংৰাই কঠালগুৰি নৱজ্যোতি যুৱ সংঘ আৰু ৰাইজৰ সহযোগত উদযাপন কৰা সন্মিলিত ৰঙালী বিহু সন্মিলনৰ সাংস্কৃতিক সন্ধিয়াত গীত গাবলৈ আমি গৈ আছোঁ। অহা 27 বহাগ অৰ্থাৎ 10 মে' তাৰিখে আশা কৰিছোঁ সেইদিনা আপোনালোকে তালৈ সকলোৱে আহিব। আমি সেইদিনা একেলগে গাম, একেলগে নাচিম আৰু উলহ মালহেৰে হেঁপাহৰ ৰঙালী বিহুটি উদযাপন কৰাত সহযোগ কৰিম। ধন্যবাদ। টেঙাখাত বাসীৰ বাবে সুখবৰ, প্ৰতিদিনে পুৱা 9 বজাৰ পৰা নিশা 10 বজা পৰ্যন্ত প্ৰয়োজনীয় ঔষধ যোগান ধৰি ৰোগীসকলক উপকৃত কৰি অহা টেঙাখাত মেডিকোজ নামৰ ঔষধৰ বিপণীত এতিয়াৰে পৰা প্ৰতি শনিবাৰে আবেলি 2 বজাৰ পৰা আৰু দেওবাৰে পুৱা 10 বজাৰ পৰা উপলব্ধ হ'ব অসম চিকিৎসা মহাবিদ্যালয়ৰ কমিউনিটি মেডিচিন বিভাগৰ অভিজ্ঞ চিকিৎসক ডাক্তৰ ফাৰহানা শাহিন হুছেইন। উল্লেখযোগ্য যে এইগৰাকী অভিজ্ঞ চিকিৎসকে বিশেষকৈ জেনেৰেল মেডিচিন, শিশুৰ ৰোগ, অসংক্ৰমিত ৰোগ তথা মাতৃ আৰু শিশু স্বাস্থ্যৰ ওপৰত চিকিৎসা সেৱা প্ৰদান কৰিব। গতিকে পলম নকৰি প্ৰয়োজন অনুসৰি নিৰ্দিষ্ট দিনত ৰোগীসকলে টেঙাখাত মেডিকোজত আহক আৰু অভিজ্ঞ চিকিৎসকৰ উন্নতমানৰ চিকিৎসা সেৱা গ্ৰহণ কৰক। এই ক্ষেত্ৰত আগতীয়াকৈ নাম পঞ্জীয়ন অথবা সবিশেষ জানিবৰ বাবে 9365337898 পুনৰ জনাইছো 9365337898 নম্বৰত যোগাযোগ কৰিব পাৰে।